হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী। সিদ্ধান্ত আঠজন ব্যক্তিৰ ওপৰত। এই আঠজনে নিৰ্ণয় কৰিব কোন হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী। নিৰ্ণয় কৰিব সৰ্বানন্দ সোণোৱাল নে হিমন্ত বিশ্ব শৰ্মা হ'ব অসমৰ মুখ্যমন্ত্ৰী। ইতিমধ্যে বিভিন্ন সংবাদ মাধ্যমত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ গ্ৰীণ সিগনেল আহিছে বুলি বাতৰি পৰিৱেশন কৰা হৈছে। কিন্তু কেন্দ্ৰীয় বিজেপিৰ সংসদীয় বৰ্ডৰ সিদ্ধান্তৰ অবিহনে ঘোষণা হ'ব নোৱাৰে অসমৰ মুখ্যমন্ত্ৰী। সংসদীয় বৰ্ডৰ সিদ্ধান্তৰ পিছত কেন্দ্ৰীয় মন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে অসমলৈ আহি ঘোষণা কৰিব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ নাম। উল্লেখযোগ্য যে এই মুহূৰ্তলৈ সংসদীয় বৰ্ডৰ বৈঠক অনুষ্ঠিত হোৱাৰো কোনো তথ্য প্ৰকাশ হোৱা নাই। কিন্তু কোন আছে বিজেপিৰ এই সংসদীয় বৰ্ডত, কোন নেতাই নিৰ্ণয় কৰিব অসমৰ মুখ্যমন্ত্ৰী? নিৰ্ণয় কৰিব সৰ্বানন্দ সোণোৱাল নে হিমন্ত বিশ্ব শৰ্মাৰ ভাগ্য? বিজেপিৰ সংসদীয় বৰ্ডৰ এক নম্বৰতে আছে জগত প্ৰকাশ নাড্ডা। ৰাষ্ট্ৰীয় বিজেপিৰ সভাপতিৰ দায়িত্বত থকা এইজন জে পি নাড্ডাই নিৰ্ণয় কৰিব অসমৰ মুখ্যমন্ত্ৰী। দুই নম্বৰত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদীও বিজেপিৰ সংসদীয় বৰ্ডৰ সদস্য, গতিকে অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্ণয়ত গুৰুত্বপূৰ্ণ ভূমিকা থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। তিনি নম্বৰত আছে ৰাজনাথ সিং। বিজেপিৰ বৰ্ষীয়ান নেতা তথা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং অন্যতম সদস্য বিজেপিৰ সংসদীয় বৰ্ডৰ। সেইবাবেই ৰাজনাথ সিঙৰ ওপৰতো নিৰ্ভৰ কৰিব সৰ্বানন্দ সোণোৱাল অথবা হিমন্ত বিশ্ব শৰ্মাৰ ভাগ্য। নম্বৰ চাৰি অমিত শ্বাহ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সংসদীয় বৰ্ডৰ অন্যতম সদস্য। অমিত শ্বাহৰ মতামতো গুৰুত্বপূৰ্ণ হ'ব অসমৰ মুখ্যমন্ত্ৰী নিৰ্বাচনত। নম্বৰ পাঁচ নীতিন গাডকাৰী। মোদী মন্ত্ৰী হ'বৰ এজন মন্ত্ৰীও বিজেপিৰ সংসদীয় বৰ্ডৰ সদস্য। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হ'ব নে সৰ্বানন্দ সোণোৱাল হ'ব, সেই সিদ্ধান্ত ল'ব নীতিন গাডকাৰীয়েও। নম্বৰ ছয় শিৱৰাজ সিং চৌহান। মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান বিজেপিৰ সংসদীয় বৰ্ডৰ সদস্য। অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্ণয়ত সেইবাবেই ভূমিকা থাকিব এইজন বিজেপি নেতাৰো। সাত থাৱাৰ চন্দ্ৰ গেহলট। থাৱাৰ চন্দ্ৰ গেহলট বৰ্তমান ৰাজ্যসভাৰ লিডাৰ, এখেত বিজেপিৰ সংসদীয় বৰ্ডৰ সদস্য, এখেতৰো বিশেষ ক্ষমতা থাকিব অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্ণয়ত। নম্বৰ আঠ বি এল সন্তোষ। বি এল সন্তোষ বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক হোৱাৰ উপৰিও সংসদীয় বৰ্ডৰো সদস্য। সেইবাবে অসমৰ মুখ্যমন্ত্ৰী কোন হ'ব তাৰ সিদ্ধান্তৰ ক্ষেত্ৰত নিজৰ ক্ষমতা প্ৰয়োগ কৰিব পাৰিব বি এল সন্তোষে। বিজেপিৰ এই আঠজন ৰাষ্ট্ৰীয় নেতাই সিদ্ধান্ত ল'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব। এই আঠজন নেতাৰ অধিকাংশৰ সমৰ্থন পোৱাজনেই হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী। ইতিমধ্যে অসমৰ নিৰ্বাচিত মিত্ৰজোঁটৰ বিধায়কসকলে মুখ্যমন্ত্ৰী কেন্দ্ৰিক যুঁজখনত দুটা পৃথক পৃথক স্থানত অৱস্থান কৰিছে। বহুতেই তলে তলে পক্ষ লোৱাৰ বিপৰীতে আন কিছুৱে মুকলিকৈ ব্যক্ত কৰিছে সমৰ্থন। কিন্তু এই সমৰ্থনৰ বিপৰীতে বিজেপিৰ ৰাষ্ট্ৰীয় আঠজন নেতাইহে নিৰ্ণয় কৰিব অসমৰ মুখ্যমন্ত্ৰী। উল্লেখযোগ্য যে সংসদীয় বৰ্ডত থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগত সৰ্বানন্দ সোণোৱাল ঘনিষ্ঠ হোৱাৰ বিপৰীতে অমিত শ্বাহৰ ঘনিষ্ঠ হিমন্ত বিশ্ব শৰ্মা। তদুপৰি কেন্দ্ৰীয় মন্ত্ৰীত্বত ইতিমধ্যে কাৰ্যনিৰ্বাহ কৰা সৰ্বানন্দ সোণোৱালৰ সু সম্পৰ্ক আছে ৰাজনাথ সিং অথবা নীতিন গাডকাৰীৰ লগত। অৱশ্যে এই যুঁজত কোনে কাক সমৰ্থন দিয়ে সেই কথা এতিয়াও অস্পষ্ট হৈ ৰৈছে বৰ্তমানৰ প্ৰেক্ষাপটত।